ছাত্র ছাত্রী বা প্রার্থী সকলৰ আৰু একাডেমিক্সৰ ভিত্তিত আমি নিযুক্তি দিবলৈ নাযাওঁ কাৰণ একাডেমিক্সৰ ভিত্তিত নিযুক্তি দিবলৈ গলে বিভিন্ন ধৰণৰ বিতৰ্ক শিক্ষার্থী সকলে প্ৰার্থী সকলে উত্থাপন কৰে আমি পুনপটিয়াকে যদি তেওঁলোকৰ কাৰণে আমি পৰীক্ষা অনুষ্ঠিত কৰো পৰীক্ষাত যি সকলে পাস কৰিব যিমান সংখ্যক পদবী থাকিব সিমান সংখ্যক ছাত্র ছাত্রী পাস কৰিব আৰু তেওঁলোকে চাকৰি পাব এই নীতিৰ ফালে আমি যাব গৈছো ইয়াত আমাৰ যিসকল এতিয়ালৈকে বৰ্তমান নিযুক্তি প্ৰক্ৰিয়া মহাবিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীৰ ক্ষেত্ৰত আছিল যে গভৰ্ণিং বডিয়ে ছিলেকশ্যন কমিটি গঠন কৰে য'ত বিশ্ববিদ্যালয়ৰ প্ৰতিনিধি থাকে বিভিন্ন ছাবজেক্টৰ এক্সপাৰ্ট থাকে আৰু তেওঁলোকে বাছনি কৰি দিয়া প্ৰাৰ্থীকে অসম চৰকাৰে নিযুক্তি দিয়ে কিন্তু ইয়াত এটা সমস্যা হ'ল যে এজন উপযুক্ত প্ৰাৰ্থীয়ে একেটা সময়তে পাঁচখন মহাবিদ্যালয়ত তেওঁ আবেদন জনায় আৰু তেওঁ পাঁচখন মহাবিদ্যালয়তে নিৰ্বাচিত হোৱাৰ পাছত যিকোনো এখন মহাবিদ্যালয়ত তেখেতে যোগদান কৰে আৰু চাৰিখন মহাবিদ্যালয়ত তেওঁ ৰিফিউজ কৰে তেওঁ যোগদান নকৰে এই যি চাৰিখন মহাবিদ্যালয় য'ত প্ৰাৰ্থীগৰাকী নিৰ্বাচিত হৈছিল কিন্তু তেওঁ যোগদান নকৰিলে চাৰিখন মহাবিদ্যালয়ে পুনৰবাৰ বাছনি পৰীক্ষাটো তেওঁলোকে বাছনি প্ৰক্ৰিয়াটো আৰম্ভ কৰিব লাগে আকৌ তেওঁলোকে নতুনকৈ বিজ্ঞাপন প্ৰকাশ কৰিব লাগে এতেকে চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে যে এটা চেণ্ট্ৰেলাইজড ৰিক্ৰুইটমেণ্ট বৰ্ড হ'ব যি চেণ্ট্ৰেলাইজড ৰিক্ৰুইটমেণ্ট বৰ্ডত এজন প্ৰাৰ্থীয়ে তেওঁ এবাৰেই এপ্লাই কৰিব আৰু তেওঁ যি নিৰ্বাচিত বিদ্যালয়ত তেওঁ পাব পোৱাৰ পাছত আমি বাৰে বাৰে এডভাৰটাইজমেণ্ট দি থকাৰ সমস্যাটো নহ'ব